স্বাগতম জনাইছোঁ। আজি মই অন্য এটা ভিডিঅ' লৈ পেলাই আহিছোঁ আপোনালোকৰ ওচৰত। এই ভিডিঅ'টো হ'ল এনেকুৱা ধৰণৰ যে মই 8 দিন মানৰ আগত বয়া কোম্পানীৰ এটি মই মাইক অৰ্ডাৰ দিছিলোঁ আৰু আজি পালেহি। বিশেষ দাম নহয়, 850 মান লৈছিলে আৰু এই মাইকটো বৰ্তমান পালেহি। সেইবাবে মই আপোনালোকক মোৰ ভিডিঅ'ৰ যোগেদি কেনেকুৱানো এই চিষ্টেমটো, মাইক চিষ্টেমটো, গতিকে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। এইটোৱে হয়, বিশেষ ডাঙৰো নহয় বস্তুটো, সৰু হয়, দামো কম, দাম আপোনাৰ 850। গতিকে মই এইটো এতিয়া মই আপোনালোকক খুলি দেখুৱাম। এয়া আছে মোৰ চুৰিৰ ওচৰতে আৰু মই নিজেও চাম আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে মই ইয়াক কাটিছোঁ। এইটোৱে হ'ল বয়া কোম্পানীৰ মাইক। এইটোহে, এইটো হ'ল BYM1, অৰ্থাৎ বয়া কোম্পানীৰ হয় এইটো। আৰু আপোনাৰ বৰ্তমান ইয়াৰ এইটো ওপৰৰ কভাৰ হয়, ইয়াৰ ভিতৰৰ অংশটো মই খুলি দেখুৱাম। এইটো হ'ল আপোনাৰ ইয়াত আছে, এইটো কভাৰ হয়। কভাৰৰ মাজত কি কিনো আছে মই দেখাবলৈ চেষ্টা কৰিম। গোটেইখিনি বৰ্তমান উলিয়াই লৈছোঁ বাৰু, নিবলৈও সহজ হ'ব, এইটো কাৰণে এটা কভাৰো দিছে লগতে। এতিয়া মই দেখাবলৈ চেষ্টা কৰিছোঁ, এয়া এই বয়া কোম্পানীৰ হ'ল বয়া কোম্পানীৰ মাইক। আৰু ইয়াৰ যিখিনি ৱায়াৰ দীঘলেই হয়, এয়া আপোনালোকক খুলি দেখুৱাইছোঁ, বহুত দীঘলো হয়। এই আপোনাৰ মাইক চিষ্টেমটোৰ লগত যিখিনি বস্তু আহিছে এচেছৰিজ, তাৰ কিছুমান বস্তু মই দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো হ'ল এটা আহিলে পিং। এই পিংটো আপোনাৰ DSLR হওক, মিউজিক চিষ্টেমেই হওক, তাত সংযোগ কৰি পেলাই আপোনালোকে এই চিষ্টেমটো, মাইক চিষ্টেমটো চলাব পাৰি। এইটো এটা সুবিধাজনক। আৰু ইয়াৰ যিখিনি ৱায়াৰো দীঘল আছে। এতিয়া আহিছে এটা জেক পিন। এই জেক পিনটো আপোনাৰ খুলি দেখুৱাম। এইটো আপোনাৰ যিকোনো কাপোৰ লগাই পেলাই আপোনাৰ স্পীকাৰটো লগাই পেলাই আপোনাৰ কথা ক'ব পৰা যায়। এইটো এটা জেক, সুন্দৰ। আৰু এটা স্পঞ্জ আহিছে, আৰু এইটো হ'ল মাইক। আৰু এই স্পঞ্জটো মাইকটোৰ লগত লগাই দিয়া হয়। যিহেতু কেতিয়াবা বতাহ দিয়াৰ সময়ত যদি কেতিয়াবা ভিডিঅ' ল'লে বা কেতিয়াবা ইয়াৰ শব্দবিলাক ফেৰফৰণিবিলাকৰ পৰা বচাই ৰাখিব পৰাৰ কাৰণে এই আপোনাৰ স্পঞ্জটো আহিছে। আকৌ এটা আহিছে বেটেৰী। বেটেৰীটো ক'ত লগাই মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বেটেৰীটো আপোনাক খুলি দেখুৱাইছোঁ। এইটোৱেই, বেছি ডাঙৰ বেটেৰী নহয় বাৰু। এতিয়া এই বেটেৰীটো ক'ত লগোৱা যায় আপোনালোকক খুলি দেখুৱাইছোঁ। এই বেটেৰীটো ইয়াতে লগোৱা যায়, ইয়াত লগোৱা যায়। এতিয়াতো এইটো বেটেৰীটো লগাই দিলোঁ ইয়াতে, আৰু ইয়াক আপোনাৰ বন্ধ কৰি দিলোঁ। আৰু বৰ্তমান মই গোটেইখিনি বস্তুৱেই পালোঁ, আৰু দাম হিচাপে সুন্দৰ বস্তু। গতিকে আপোনালোকক মই টেষ্ট কৰি দেখুৱাম। হেল্ল', হেল্ল', হেল্ল'। এতিয়া মই আপোনালোকক দেখুৱালোঁ, আৰু যিহেতু ইয়াৰ শব্দটো ভালেই হ'ব চাগৈ। মই আপোনালোকক এই বয়া কোম্পানীৰ এটি মই মাইক আনিছিলোঁ, তাৰ লগতে যিখিনি এচেছৰিজ আহিলে গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু দাম হিচাপে সুন্দৰ এটি বস্তু আহিছে। আৰু গতিকে আগতে মই যি ধৰণে মই স্মাৰ্টফোনৰ জৰিয়তে যিকোনো ভিডিঅ' মই আপলোড কৰিছিলোঁ, ইয়াৰ শব্দ কিছুমান অকণমান ভাল নাছিলে, সেইকাৰণে অনা গৈছিলে। আৰু লগতে আজিৰ পৰা মই এই চিষ্টেমটো ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ। আৰু গতিকে আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।